ভোগালী বিহুৰ লগত সংগতি ৰাখি মাঘ মাহৰ প্ৰথমটো মঙলবাৰ আৰু বুধবাৰে তিৱা জনগোষ্ঠীয় লোকসকলে উদযাপন কৰি আহিছে তেওঁলোকৰ জাতীয় উৎসৱ বিচু উৎসৱ। বিগত বছৰবোৰৰ দৰে এইবাৰো সম্পূৰ্ণ কোভিড প্ৰটকল পালন কৰি নগাঁও জিলাৰ বৰহমপুৰ বৰলালুং গাঁৱৰ তিৱা ৰাইজে এখন বৃহত্তৰ পথাৰত আয়োজন কৰিছে পৰম্পৰাগত পিছু উৎসৱ। পথাৰৰ মাজত ভেলাঘৰ, মেজি, পূজাৰ বাবে বেদী, বিগ্ৰহ, ভোজনালয় নিৰ্মাণ কৰি মঙলবাৰৰ দিনটো উৰুকা হিচাপে মানি বুধবাৰৰ দিনটোত পালন কৰিলে তিৱা জনগোষ্ঠীৰ পৰম্পৰাগত বিহু অৰ্থাৎ পিছু উৎসৱ। আনফালে ৰহাৰ গাঁৱে গাঁৱে জীয়ৰী বোৱাৰীয়ে ভোগালীক উপভোগ কৰিছে বিভিন্ন ধৰণৰে। ৰহাৰ কপিলীৰ দক্ষিণ পাৰৰ মাজৰ বৰীত ভোগালীৰ বতৰত ফুটবল জ্বৰত আক্ৰান্ত গাঁৱৰ জীয়ৰী বোৱাৰী। এফালে বোৱাৰী, আনফালে জীয়ৰী। বোৱাৰীয়ে মূৰত মাৰিছে পাগুৰি, জীয়ৰী বোৱাৰীৰ মাজত মহাৰণ। শাহু আইতাহঁতেও ঢোল তাল লৈ গীতে মাতে নাচি বাগি উৎসাহ যোগালে খেলুৱৈসকলক। ফুটবলৰ পাছতে অনুষ্ঠিত হ'ল গদা খেলো। আজি অসমৰ অন্যতম জনগোষ্ঠী দেউৰীসকলৰ মাগয় বিচু বা মাঘ বিহুৰ উৰুকা। পৰম্পৰা অনুসৰি ভূমিপুত্ৰ দেউৰীসকলে মাঘ মাহৰ পহিলা বুধবাৰে উৰুকা আৰু বৃহস্পতিবাৰে বিহু উদযাপন কৰি আহিছে। ৰাজ্যৰ ভিতৰত সৰ্বাধিক দেউৰী লোকৰ বসতিস্থল নাৰায়ণপুৰৰ বিভিন্ন গাঁৱত উৰুকাৰ প্ৰস্তুতি। ৰাজহুৱাকৈ বৃহৎ মেজি আৰু ভেলাঘৰৰ তলত উৰুকাৰ ভোজ ভাত খোৱাৰ পৰিৱৰ্তে এইবাৰ সীমিত পৰিসৰত আয়োজন চলিল। বাক্সাৰ আনন্দ বজাৰৰ বৃহত্তৰ পাটলা গাঁৱত মাঘী উৎসৱ উদযাপন কৰা হয়। পাটলা নৱমিলন পুথিভঁৰালৰ উদ্যোগত মাঘী উৎসৱৰ কাৰ্যসূচী হিচাপে পুৱা শহীদ তৰ্পণ, পতাকা উত্তোলন, বৃক্ষৰোপণ, পিঠা পনা প্ৰতিযোগিতা, বীৰ নামৰ প্ৰতিযোগিতা আদি অনুষ্ঠিত হয়। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।